খবৰ সকলোৱে ভালনে? বাৰু আশা কৰোঁ সকলো ভালে আছে। নতুন এটা ভিডিঅ'ৰ সৈতে মোৰ চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনালোঁ। আৰু আজি হ'ল কাতি বিহুৰ উৰুকা, আৰু উৰুকা দিনাখনে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আৰু বিহুৰ পিছতহে চাগে ভিডিঅ'টো পাব, যিহেতুকে একেদিনাখনে ভিডিঅ'টো এডিট কৰি দিয়া সম্ভৱ নহয়। আৰু সকলোৱে কাম বন থাকে আৰু বিহু বুলি বেছিকৈ অকণমান কাম থাকে। আৰু কাতি বিহু সকলোৱে যাতে পথাৰে চাকি তাকি লগাবই চাগে, আমিও গাঁৱলৈ যাম, গাঁৱত গৈ চাগে পথাৰত চাকি লগামগৈ। আৰু সকলোলৈকে কাতি বিহুৰ বহুত বহুত শুভকামনা জনালোঁ। লক্ষীয়ে যাতে সকলোৰে ঘৰতে বাস লয় তাকে কামনা কৰিছোঁ। আৰু আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বোলক, দিনটোৰ ভিডিঅ'টো কিমানখিনি দেখাব পাৰোঁ অকণমান চেষ্টা কৰিম, চাই থাকিব সকলোকে ভিডিঅ'টো। আৰু শেষত জনাব নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। তেনেহ'লে বোলক আজি দিনটোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু কাতি বিহু বুলিবলৈ মানে পিঠা চিঠা বনাবলৈ সময় নহ'বগৈ, ভাবিছোঁ কেক এটাকে বনাম। আৰু কেকটো শ্বেয়াৰ নকৰোঁ, কেকটো বনাই হ'লে দেখাই দিম বাৰু। আৰু এতিয়া আহিছে মাছৰ বেপাৰী, আৰু উৰুকা বুলি ক'লে মাছ এসাঁজ নাখালে ভাল নালাগে, সেইকাৰণে ভাবিছোঁ মাছ লওঁ। আৰু মাছ লৈ পেলাই তাকে বনাওঁ, ভাত পানী বনাবলৈ সময় হ'ব, আৰু ল'ৰাটোকো আনিব সময় হ'বগৈ, যিহেতুকে 10টা বাজিব এতিয়া। বলক তেনেহ'লে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, শেষলৈকে চাই থাকিব। আৰু এফালে বেপাৰী আহিলে, আহি মাছ ল'লে, আৰু এয়া ল'লে বৰালি মাছ, আৰু এইটো বৰালি মাছৰ বিলৰ বুলি কৈছিলে। আৰু কাটিবলৈ নোৱাৰোঁ কাৰণে বেপাৰীটো ক'লোঁ যে মাছকেইটা কাটি থৈ যাওক বুলি, আৰু তেওঁ এয়া মাছ কাটি আছে। আৰু মই এতিয়া ঘৰ ৰুমৰ ভিতৰলৈ গুচি আহিলোঁ, বাকী কাম আছে কৰি লওঁ। আৰু ফুলখিনি দেখাই দিলোঁ, ফুলখিনি টাবখিনি মানে ভালকৈ চাফা কৰিছিলোঁ যে, সেইকাৰণে অকণমান দেখাই দিলোঁ আপোনালোকক মোৰ ফুলখিনি। আৰু এয়া মাছ কাটি হৈ গ'ল, এতিয়া অকণমান মাছখিনি নিমখ দি পেলাই ধুব লাগিব। আৰু বাকলি নথকা মাছবোৰ এনেও বিজল থাকে যে, নিমখ নিদিলে মানে ভাল নালাগে ধুবলৈ, সেইকাৰণে নিমখ দিছোঁ। আৰু নিমখ দি ভালকৈ ধুই লৈছোঁ মাছখিনি। আৰু এইফালে মই মাছৰ লগত বনাবলৈ লৈছোঁ, এয়া জাতিলাও লৈছোঁ আৰু বিলাহী লৈছোঁ। জাতিলাও আৰু মাছ বিলাহী বনাম। আৰু লাওটো একেবাৰে বহুত কোমলীয়া আৰু খাবলৈ ভাল হ'ব, আৰু কোমলীয়া লাও সৈতে মাছ খাবলৈ আৰু বেছি ভাল হয়। এইখিনি এতিয়া কাটি বাছি লওঁ, আৰু এইফালে মাছ ভাজি আছে, মাছ যে এনেকুৱা ফুটিছে মোৰ গাত পৰিলেই অকণমান। আৰু এইফালে এয়া জাতিলাও আৰু বিলাহী আলু কাটি হৈ গ'ল, আৰু এইখিনি হ'ল বনৰীয়া শাক, এইখিনি শাকখিনিও ভাজিব লাগিব। আৰু এইফালে মাছ ফ্ৰাই কৰা হৈ গৈছে, আৰু অলপ আছে ফ্ৰাই কৰি আছে, মইতো ফ্ৰাই কৰা নাই, মোক যিহেতুকে গাত পৰিলে অলপ ফুটি। আৰু একেবাৰে শ্বৰ্টকাটকৈ দেখাইছোঁ ভিডিঅ'খিনি মই, যিহেতুকে গোটেই দিনটোৰ ভিডিঅ'খিনি কৰিব লাগিব। আৰু এয়া মই জাতিলাও আৰু আলু ভাজি আছোঁ, আৰু এতিয়া এইখিনি ভাজি হৈ গ'ল, তাতে দিছোঁ বিলাহী, তৰকাৰীকণ বনাই লওঁ। আৰু দুপৰীয়া হৈ গ'ল যিহেতুকে ধুমধাম ভাতখিনি বনাবলৈ ষ্টাৰ্ট কৰিছোঁ। আৰু এয়া তৰকাৰীখিনি মোৰ উতলিলে, তাতে মই দি দিলোঁ মাছ, আৰু এয়া মাছ দি তৰকাৰী মোৰ ৰেডি হৈ গ'ল। জাতিলাও আৰু বৰালি মাছৰ জোলখিনি ৰেডি হৈ গ'ল। আৰু এতিয়া এফালে মই বাকীখিনি কাম কৰি আছোঁ, আপোনালোকে চাই গৈ থাকিব সম্পূৰ্ণ ভিডিঅ'টো। আৰু এয়া মোৰ তৰকাৰী ৰেডি হৈ গ'ল, ভাত পানী খাই কৰি লৈ আপোনালোকক কিবা আবেলিহে লগ পাই আছোঁ, চাই থাকিব ভিডিঅ'টো। আৰু এতিয়া সন্ধিয়া হ'ল, সন্ধিয়া 6টা বাজিলে, আৰু এতিয়া মই বনাব লৈছোঁ কেক, আৰু দিনটো ভিডিঅ' কৰা সময় নহ'লগৈ, আৰু ভাত পানী খাই কৰি লৈ বাকী বেলেগ কাম আছিলে কৰিলোঁ। আৰু ভাগ কৰিছিলোঁ আপোনালোকক সম্পূৰ্ণ কেকৰ ৰেচিপিটো নিদিওঁ, মই বেটাৰখিনিহে ৰেডি হোৱাৰ পিছত দেখাইছোঁ আপোনালোকক। আৰু এতিয়া এয়া চচপেনটো ৰেডি কৰি ল'লোঁ, মই এতিয়া কেকখিনি বহাই ল'ম, যিহেতুকে মই কেক দুটা বনাম, সেইকাৰণে মই প্ৰথম কেকটো মই এয়া পাতি দিলোঁ। আজি কেকটো মই কেৰাহীত নবনাওঁ, টেৱাত বনাম, আৰু টেৱাটো গৰম কৰি তাতে
পিছত প্লেট এখন দিলোঁ, দি তাতে মই চচপেনটো বহাই দিলোঁ। আৰু বেটাৰটো যদি সম্পূৰ্ণ ভালকৈ ফেটে তেনেহ'লে 35 মিনিটতে কেকটো ৰেডি হৈ যায়। মোৰ এইটো 35 মিনিট লাগিছিলে আৰু এয়া মোৰ কেক ৰেডি হৈ গ'ল, দেখিছেনে? আৰু ধুনীয়াকৈ সিজিছে। আৰু এইটো এতিয়া মই ঠাণ্ডা হ'ব দিম, ঠাণ্ডা হ'ব দি নমাই ল'ম এইটো। আৰু কেকটো অকণমান কাটি দেখাই দিছোঁ আপোনালোকক, কিমান চফ্ট হৈছে দেখাই দিম অকণমান কাটি। আৰু এইটো কেক যিহেতুকে ঘৰতে খাম, সেইটো কাৰণে আপোনালোকক এই কেকটোকে কাটি দেখাইছোঁ মই। আৰু দেখিছেনে কিমান কোমল হৈছে। আৰু এয়া অকণমান গৰম হৈ আছে, ঠাণ্ডা হ'লে আৰু ভাল হ'ব। মই অকণমান গৰমে গৰমে কাটি দেখালোঁ। আৰু নেক্সট কেকটো হৈছে এইটো। এইটো মই যিহেতুকে ঘৰত যাম, আমি ঘৰলৈ লৈ যাম আৰু সেইটো আপোনালোকক অকণমান বেলেগ এটা ষ্টাইলত বনাইছোঁ। আৰু এই ৰেচিপি, কেকৰ ৰেচিপি দিয়া হৈ আছে, সেইকাৰণে মই কেকৰ ৰেচিপি দিয়া নাই আপোনালোকক, কেকখিনি মানে বনোৱাহে দেখাইছোঁ। আৰু এইটো কেক অকণমান ডেক'ৰেশ্যন কৰি দিছোঁ সেনেকৈ। আৰু এইটো মই ঘৰলৈ লৈ যাম আৰু বনাই আছোঁ, চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো। আৰু এই কেকটো হৈ গ'ল। আৰু এই কেকটো ধুনীয়াকৈ সিজিলে, দেখিছেনে? আৰু এইটো এতিয়া নমাই লওঁ আৰু এইটো ঠাণ্ডা হ'বলৈ দিম। আৰু এতিয়া কেকটো অকণমান ঠাণ্ডা হৈছে, কেকটো কাটি নেদেখাওঁ যিহেতুকে এইটো ঘৰলৈ লৈ যাম আজি, সেইকাৰণে মই এইটো কেকটো কাটি নেদেখাওঁ। প্লেটখনত অকণমান উলিয়াই দিওঁ, বেছি ঠাণ্ডা হ'ব দিওঁ, গৰমে গৰমে নিলে ভাগি থাকিবও পাৰে যে। আৰু আজি হ'ল নেক্সট দিনাখন, আৰু কালি ভিডিঅ' কৰা সময় নহ'লগৈ। এতিয়া তুলসী পুলি চাফা কৰা হৈছে ৰাতিপুৱাই বিহু দিনাখন। আৰু এইটো আমাৰ দুৱাৰমুখতে আছিলে তুলসী পুলি, আৰু দুৱাৰমুখৰ আগতে আছিলে, সেইটো চাফা কৰা হৈছে। আৰু এইটো মোৰ তুলসী পুলি, আৰু ইয়াত মই সদায় পানী ঢালোঁ। আৰু এতিয়া অকণমান ভিডিঅ' কৰি দেখাই দিওঁ, এতিয়া ৰাতিপুৱা সময় হয়, ইয়াতে ধূপ লগাইছোঁ আৰু সন্ধিয়া চাকি তাকি লগাম আৰু, চাই থাকিব। আৰু এয়া সন্ধিয়া হৈ গ'ল, মই চাকি লগালোঁ আৰু চাকি লগোৱা সময় হৈ গ'ল। মই আপোনালোকক ভিডিঅ'টো কৰিহে দেখাইছোঁ, আৰু ঘৰত গৈ পেলাই ভিডিঅ' কৰি নাথাকোঁ যিহেতুকে আমি এতিয়া ঘৰত যাম বুলি কৈছিলোঁ। ঘৰত যাম আৰু ঘৰত গৈ ভিডিঅ' কৰি নাথাকোঁ। আৰু আজিলৈ ভিডিঅ'টো তেনেহ'লে সামৰোঁ। আৰু সামৰাৰ আগতে মই এয়া পিঠাকেইটা দেখাই দিছোঁ, মা এয়া পিঠা বনাইছিলে আৰু মই বনোৱা কেক, বিহু আনি এনেকেই সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা দিব নাপাহৰিব আৰু কমেণ্ট কৰি জনাব নাপাহৰিব কেনেকুৱা।